नमस्कार ओपेन स्काई चलि সকলোকে স্বাগত জনাইছো। আজি আমি আপোনালোকৰ মাজলৈ লৈ আনিছো, মই আপোনালোক বুলি এই কাৰণেই কৈছো কাৰণ জেনেৰেলি আমি ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে ভিডিঅ' বনাওঁ, কিন্তু আজিৰ যিটো ভিডিঅ' বনাম সেইটো অকল ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণেই নহয়, যিসকল আমাৰ যুৱ প্ৰজন্মৰ ছাত্ৰ-ছাত্ৰীসকল আছে তেওঁলোকে যদি কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেনেহ'লে সেই কম্পিটিটিভ এক্সামৰ যিখিনি মেথমেটিকেল এপ্টিটিউড আহে সেই মেথমেটিকেল এপ্টিটিউডখিনিৰ কাৰণেও আজিৰ এই ভিডিঅ'টো ইম্পৰ্টেণ্ট হ'ব। একচুৱেলি আজিৰ এই ভিডিঅ'টো বুলি নহয়, আমি খণ্ড খণ্ডকৈ এনেকুৱা ধৰণৰ আপোনালোকৰ মাজলৈ নানান ইণ্টাৰেষ্টিং ভিডিঅ' আনিবলৈ চেষ্টা কৰিম। আজি আমি বেজিক মেথমেটিক্সত থকা কিছুমান টপিক আলোচনা কৰিম। আজি দুটা টপিক আলোচনা কৰিম। প্ৰথমতে মাল্টিপ্লিকেশ্যনৰ ক্ষেত্ৰত চাওঁ যে স্কোৱাৰ নাম্বাৰ আমি মেক্সিমাম স্কোৱাৰ নাম্বাৰ কেনেকৈ এক ছেকেণ্ড বা দুই ছেকেণ্ড মেক্সিমাম তিনি ছেকেণ্ডত কৰিব পাৰি তাৰ বিষয়ে আলোচনা কৰিম। কিন্তু আজি আমি শিকোঁ যে যদি ইউনিট প্লেচত ফাইভ থাকে, তেনেহলে আমি কেনেকৈ মাল্টিপ্লাই কৰিম। ইউনিট প্লেচ মানে কি, ধৰি লওক 25 × 25, এইটো আমি যদি মাল্টিপ্লাই কৰিব লাগে তেনেহলে কি কৰিম, এইটো 5 × 5 = 25 আপোনালোকে পুট কৰি দিব পাৰে, আৰু এই টুৰ লগত যিকোনো এটাৰ লগত ওৱান এটা এড কৰি দিয়ক, মানে এইটো হৈ গ'ল 3 আৰু 3 × 2 = 6, মানে 25 × 25 = 625। সিমিলারলি সব 45 45 = 5 5 25 আৰু 4 ৰ লগত 1 এটা এড কৰি দিয়ক 5 4 = 20 85 85 আৰু 8 ৰ লগত 1 এটা এড কৰি দিয়ক 9 9 = 72। চ' এনেকৈ যদি ইউনিট প্লেচত যদি আমাক 5 থাকে তেনেহ'লে আমি স্কোৱাৰ এনেকৈ কৰিব পাৰোঁ, বহুত ইজি হয়, আমি এক ছেকেণ্ডত ক'ব পাৰোঁ 75 75 = 75 75 75 = 5 5 25 কৰি দিয়ক, 1 এটা এড কৰি দিয়ক 8 7 56। আই থিংক সকলোৱে এই যিটো নিয়ম সেই নিয়মটো এক ছেকেণ্ডৰ ভিতৰতে আপোনালোকে ক'ব পাৰিব। এতিয়া চাওক, এইটো আছিলে আমাৰ এটা টাইপৰ, দুই নম্বৰ টাইপটো, দুই নম্বৰ টাইপটো কি যে চেম যদি আমাৰ ইউনিট প্লেচটো যদি আমাৰ এনেকুৱা হয়, ধৰক 8 2, মানে দুইটা এড কৰিলে যদি আমি 10 পাওঁ, দুইটা এড কৰি পেলাই যদি 10 পাওঁ, আৰু যিটো টেন্থ প্লেচত থকা নাম্বাৰটো যদি একেই হয় তেনেহ'লে আমি কি কৰিম, ধৰক 78 72 বা 44 × 46, মানে 4 + 6 = 10 আৰু 4 4 = 1, তেনেকৈ ধৰক 32 38 57 53, এনেকুৱা ধৰণৰ মাল্টিপ্লিকেশ্যন আমি কেনেকৈ কৰোঁ। মই আপোনালোকক চেলেঞ্জ দি কৈছোঁ যে আপোনালোকে মাত্ৰ এক ছেকেণ্ডৰ ভিতৰতে এইটো মাল্টিপ্লিকেশ্যন কৰিব পাৰিব। কেনেকৈ কৰোঁ চাওক, আপোনালোকে নিজে নাম্বাৰটো লওক যে টেন্থ ইউনিট প্লেচত দুইটাৰে এডিশ্যনটো 10 হ'ব লাগে, ধৰি ল'লোঁ আমি 4 6, আৰু টেন্থ প্লেচত একে থাকিব লাগিব, ধৰি ল'লোঁ 7 7, তেতিয়া কি কৰিব লাগে যে এই ইউনিট প্লেচৰ মাল্টিপ্লিকেশ্যনটো আপুনি এইটোক মাল্টিপ্লাই কৰি দিয়ক, মানে 24, ঠিক আছে 24 পুট কৰি দিয়ক, আৰু ইয়াৰ লগত আকৌ 1 এটা এড কৰি পেলাই 8 7 = 56, মানে 5 6 2 4। চিমিলাৰলি ধৰি লওক 37 33 37 21, আৰু ইয়াত 1 এটা এড কৰি দিয়ক, মানে 4 3 = 12। চ' এনেকৈ আমি যিকোনো ধৰণৰ মাল্টিপ্লিকেশ্যন কৰিব পাৰোঁ যদিহে আমাৰ ইউনিট প্লেচৰ দুয়োটাৰে এডিশ্যনটো 10 হয় আৰু আমাৰ 10 প্লেচত একে থাকে। চ
So, এইটো হৈ গল আমাৰ মাল্টিপ্লিকেশনৰ আন এটা টাইপ। দুটা টাইপ কৰিলো। এটা প্ৰথম টাইপটো কি আছিলে যে যদি ইউনিট প্লেছত 5 থাকে মানে 5 ধৰক 95 95 তেনেহলে আমি ইমিডিয়েট কৰিব পাৰো কিমান 5 5 25 আৰু 9 ৰ লগত 1 এটা এড কৰি দিওক মানে 10 9 যা 90 Similarly, 65, 65, 55, 25, 6 or 1 at the add corridor, 7, 6 is 42. Hoi gol, our second method to kiya sile, the second method to our unit place or zeta number, here number to our addition to 10 ho bol again. Haro, 67, 63. মানে 7 3 21 আৰু ইয়াৰ লগত 6 ৰ লগত 1 এটা এড কৰি দিওক 7 6 42 এটা আমাৰ দুটা মেথড থাকিলো এতিয়া লাস্ট মেথড 3 নম্বৰ মেথডটো আপোনালোকৰ ওচৰলৈ লৈ আনিছো যদিহে আমি স্কোৱাৰ কৰো 50 ৰ পৰা মানে স্কোৱাৰিং আ নাম্বাৰ বিটুইন 50 and 60 মানে 50 আৰু 59 ৰ মাজত থকা actually 50 আৰু 60 between বুলি কৈছো গতিকে 50 আৰু 60 ৰ মাজত থকা যিকোনো নাম্বাৰৰে আমি যদি স্কোৱাৰ কৰো আপোনালোকে 1 ছেকেণ্ডত কৰিব পাৰিব কেনেকৈ কৰিব পাৰিব সব the 57 আৰু 57 57 যা কিমান 7 7 49 49 পুট কৰি দিওক আৰু ইউনিক প্লেছৰ ইয়াৰ লগত 25 এটা এড কৰি যদি দিয়ে তেনেহলে কিমান পাব 32 আৰু এই 32 টো ইয়াত পুট কৰি দিওক বুজি পাইছেনে কি কৈছো ধৰি লওক 56 56 6 6 36 আৰু ইয়াত ইউনিট প্লেছত কি আছে 6 আছে গতিকে 6 ৰ লগত 25 এড কৰিলে হৈ যায় 31 গতিকে 31 ইয়াত পুট কৰি দিও 53 53 যা 3 3 যা 9 গতিকে 09 পুট কৰি দিও 3 লগত 25 এটা এড কৰি দিও কিমান 28 ইমপ্লাইছ 28 পুট কৰি দিও মই ভাবো এই তিনিটা মেথড আপোনালোকে এতিয়া 1 ছেকেণ্ডতে এনেকুৱা এই তিনিটা মেথডত থকা যিকোনো প্ৰব্লেম কৰিব পাৰিব আৰু আমি ইয়াৰ পিছতো এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং কুৱেশ্যন ইণ্টাৰেষ্টিং মাল্টিপ্লিকেশ্যন এডিশ্যন বা ছাবট্ৰেকশ্যন যিয়ে নহওক আমি বেসিক মেথমেটিক্সৰ ইণ্টাৰেষ্টিং ইণ্টাৰেষ্টিং টপিকবোৰ আপোনালোকৰ মাজলৈ লৈ আনিম যিসকল ষ্টুডেণ্টে নানান কম্পিটিটিভ এক্সামৰ প্ৰিপেৰেশ্যন কৰি আছে মই ভাবোঁ এনেধৰণৰ মাল্টিপ্লিকেশ্যন বা এনেধৰণৰ কেলকুলেশ্যনে আপোনালোকক হেল্প কৰিব আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পালে তেনেহলে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেল অপেন স্কাইজ ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ থ্যাংক ইউ